নমস্কার দুপৰ সংবাদ ষ্টুডিঅত মৰস্মিতা পুনৰ আজাক বৰষুণতে প্লাবিত হল গুৱাহাটী আৰু জলমগ হৈ পৰিছে মহানগৰীৰ কেবাটাও অঞ্চল পুৱাৰে পৰা অহা ধাৰাসাৰ বৰষুণৰ ফলত প্লাবিত হৈ পৰিছে পথ উপপথ হাতীগাঁও জটিয়া সানমাৰি জিএছ ৰোড কাহিলিপাৰা হাতগাঁও ৰুকমিনী গাঁওকে ধৰি কেবাটাও অঞ্চল এতিয়া জলমগ হৈ পৰিছে ৰুকমিনী গাঁৱত পুনৰ এবাৰ কৃত্ৰিম বানে লৈছে ভয়াবহ ৰূপ বাট পথৰ লগতে প্লাবিত হৈ পৰিছে ঘৰ দুৱাৰ জলমগ ৰুকমিনী গাঁৱত ৰাবাৰ বোটৰ সহায় চলিছে উদ্ধাৰ অভিযান বাট পথ জলমগ হৈ পৰাত এতিয়া সমস্যাত পৰিছে বাহন চালক তথা আৰোহীসকল কৃত্ৰিম বানৰ ফলত হাতীগাঁও হাইস্কুলৰ সন্মুখত বিকল হৈ পৰিছে কেইবাখনো দুচকীয়া তথা চাৰিচকীয়া বাহন গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ ভিন্ন স্থানত পুৱাৰে পৰা অব্যাহত আছে বৰষুণ অনাগত চৌবিশ ঘণ্টালৈ গুৱাহাটীত জাৰি কৰা হৈছে ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী কামৰূপ মহানগৰৰ লগতে মৰিগাঁও আৰু পশ্চিম কাৰ্বি আংলঙত আহিব ধুমুহা বৰষুণ বাটপথ জলমগ্ন হৈ পৰাত বাহন চলাচলতো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে এনেদৰে পুনৰবাৰ কৃত্ৰিম বানৰ কবলত পৰিছে গুৱাহাটী মহানগৰ যিটো নিশাৰ ভাগৰ পৰা অহা পুৱাৰ ভাগত অহা এজাক বৰষুণ আৰু এই বৰষুণৰ পিছতেই মহানগৰীৰ কেইবাটাও অঞ্চল জলমগ্ন হৈ পৰিছে যদিও বা কিছু কিছু স্থানত বৰ্তমান পানী শুকাইছে কিন্তু পুৱাৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ যে এনেদৰে নিজৰ বাহন লৈ অহা বহু আৰোহী এনেদৰে দুচকীয়া বা চাৰিচকীয়া বাহনৰ আৰোহীসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে চাইকেল আৰোহীসকল যিসকলে দেওবাৰ বুলি আজি বজাৰ কৰিবলৈ আহিছিল বা অন্যান্য কিছু কামত তেওঁলোক ওলাই আহিছিল ধাৰাসাৰ বৰষুণৰ ফলত কেইবাটাও পথ উপপথ এনেদৰে প্লাবিত হৈ পৰিছে বিশেষকৈ জটিয়া সানমাৰি জি এছ ৰোড কাহিলিপাৰা হাতগাঁও হাতীগাঁও ৰুকমিনী গাঁওকে ধৰি কেইবাটাও অঞ্চল জলমগ্ন হৈ পৰে আৰু বিভিন্ন প্ৰান্তৰ এই দৃশ্য আমি দেখুৱাইছোঁ কি যোৰাবাদ কি হাতীগাঁও কি ৰুকমিনী গাঁও সকলোতে এনেধৰণৰ এই কৃত্ৰিম বানৰ ফলত নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে এখন অটোও এনেদৰে মাজপথতেই বিকল হৈ পৰিছে আৰু পৰৱৰ্তী সময়ছোৱাত সেইখন ঠেলি সেই স্থানৰ পৰা আঁতৰিবলগীয়া হৈছে চাৰিচকীয়া বাহনো এনেদৰে এই বানপানীৰ ফলত এই কৃত্ৰিম বানৰ কবলত পৰাৰ পিছতেই কেইবাখনো চাৰিচকীয়া বাহনো এনেদৰে মাজপথতেই আৱদ্ধ হৈ পৰা পৰিলক্ষিত হয় ৰুকমিনী গাঁৱত পুনৰ এবাৰ কৃত্ৰিম বানে এনেদৰে ভয়াৱহ ৰূপ লোৱা পৰিলক্ষিত হৈছে ঘৰ দুৱাৰ প্লাবিত হৈ পৰিছে জলমগ্ন ৰুকমিনী গাঁৱত ৰাবাৰ বটৰ সহায়ত উদ্ধাৰ অভিযান অব্যাহত আছে আৰু হাতীগাঁৱৰ ইয়াৰ ধীৰেণ লগতে হাতীগাঁৱৰ দৃশ্য আমি দেখুৱাইছোঁ লগতে ধীৰেণপাৰাটো এনেধৰণৰ পানীৰ কবলত পৰিছে ধীৰেণপাৰাৰ অঞ্চলসমূহ হাতীগাঁৱতো বানপানীৰ কবলত কৃত্ৰিম বানৰ কবলত এয়া পথ উপপথ চানমাৰি দৃশ্য দেখুৱাইছোঁ ডিভাইডাৰ দুয়োফালে পানী গতিকে আজি এনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে পথাচাৰীসকল যদিও বা দেওবাৰ স্কুল বন্ধ আছিল তাৰ বাবে কণ কণ শিক্ষাৰ্থীসকল আজি এই অৱস্থাৰ পৰা তেওঁলোক যথেষ্ট পৰিমাণে সকাহ লাভ কৰিছে যিহেতু ঘৰতে আছিল আৰু এয়া ৰাবাৰ বোট আমি দেখুৱাইছোঁ এয়া ৰুকমিনী গাঁৱৰ দৃশ্য এনেধৰণে এতিয়া ৰাবাৰ বোটৰ সহায়ত ৰুকমিনী গাঁৱত উদ্ধাৰ অভিযান অব্যাহত আছে অর্থাৎ এই যিসকল ভিতৰত আছিল বয়োজ্যেষ্ঠ লোক আছিল তেওঁলোকক এনেদৰে উদ্ধাৰ কৰি লৈ অনা হৈছে বাট পথ জলমগ্ন হৈ পৰাত এতিয়া বাহন চালক তথা আৰোহীসকল যথেষ্ট সমস্যাত পৰিছিল আৰু এয়া দেখুৱাইছোঁ যে ৰুকমিনী গাঁৱত ৰাবাৰ বোটৰ সহায়ত উদ্ধাৰ কৰা হৈছে কিছু লোকক তাৰ পৰা ভিতৰৰ য'ত স্পৰ্শকাতৰ কিছু অঞ্চল য'ত যথেষ্ট পানী হয় বা খোৱা বোৱা তালৈ পঠিয়াবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় গতিকে এনেধৰণে ৰাবাৰ বোটৰ সহায়ত এইসকল লোকক তাৰ পৰা উদ্ধাৰ কৰি অনা হৈছে আৰু কেৱল ৰুকমিনী গাঁও বুলি ক'লে ভুল কোৱা হ'ব ৰুকমিনী গাঁৱৰ লগতে আৰু আন আন প্ৰান্ততো যিহেতু যথেষ্ট পানীৰ সৃষ্টি হৈছে কৃত্ৰিম বানৰ কবলত হাতীগাঁও হাইস্কুলৰ সন্মুখত বিকল হৈ পৰে কেইবাখনো দুচকীয়া তথা চাৰিচকীয়া বাহন আৰু প্ৰতিটো বাৰতে দেখিবলৈ পোৱা যায় যে হাতীগাঁও যেতিয়াই বানপানী হয় তেতিয়াই এই হাতীগাঁও হাইস্কুলৰ সন্মুখত যথেষ্ট পৰিমাণে যান বাহনসমূহ বিপদত পৰে বা বিকল হৈ পৰা পৰিলক্ষিত হৈছে লগতে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত পুৱাৰ পৰা অহা বৰষুণৰ ফলত এতিয়া এনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে ছয় সাত বছৰ ধৰি এয়ে চলি আছে মানে অলপ পানী মানে বৰষুণ এজাক দিলেই চাৰিওফালে পানী হয় যি অৱস্থা চাওকচোন মানে চৰকাৰে অলপ মানে হেৰি কৰিব লাগে চকু দিব লাগে কি এই কণ্ডিশ্যনটো এয়ে যদি হৈ থাকে মানুহে কেনেকৈ কাম কৰিব আজি ৰবিবাৰ মানে বজাৰ হওঁ কৰিব ওলাই আহিছোঁ এই অৱস্থা আজি মই গাড়ী আজি মানে ওলাব নোৱাৰোঁ আৰু মই জানি শুনি নোলাওঁ বাৰু কিয়নো নলাবিলাকতকৈ ৰাস্তাটো আৰু ওখ হ'ব লাগিব কমচেও ছয় ফুট সাত ফুট ওখ হ'ব লাগিব তেতিয়া
এই পানিটো মানে নলালৈ বাগৰি যাব বাস গাড়ী মটৰ ধুনীয়াকে চলি থাকে এতিয়া কোৱা হৈছে ইয়াত এখন উৰণীয়া সেতু নিৰ্মাণ কৰা হ'ব সেই সময় উৰণীয়া সেতু নিৰ্মাণ কৰিলে ইয়াৰ সমস্যা সমাধান হ'ব উৰণীয়া সেতু বনালেও আকৌ এটা সমস্যা হ'ব তলেদিটো গাড়ী যাব চাইডে চাইডে সেইটোতো অসুবিধা হৈ পৰিব অকল উৰণীয়া সেতু ওপৰেদিটো সব যাব নোৱাৰে নেকি এটা আপুনি যদি চাই যে কোৱা হয় যে মেঘালয়ৰ বাবেহে আচলতে পানী হৈছিল বুলি কোৱা হৈছিল আজি কিন্তু মেঘালয়ৰ যিবা সেই যি আঠমেলা অঞ্চলত পানী নাই কিন্তু নহয়তো এইটো বিশ্বাস নকৰোঁ সেনেকুৱা প্ৰব্লেম বহুত আছে তাতে কিন্তু মই ভাবোঁ যে 20খনৰ পৰা প্ৰব্লেমটো আৰম্ভ হৈছে আমাৰ যিখন ব্ৰিজ বনালে সেই 20খনৰ কিবা প্ৰব্লেম মানে হ'ব পাৰে মানে ড্ৰেইন চেইন কিবা ভিতৰত থাকি গৈছে বা এনেকুৱা যিবিলাক ড্ৰেইন বনালে নতুনকৈ সেইটো প্ৰপাৰলি নহ'ল তাৰমানে সেইটো হ'ব পাৰে মেইন কাৰণ মানে যিখন আমাৰ অঞ্চলতে যিখন চুপাৰমাৰ্কেট ফ্লাইঅভাৰ হৈছে সেই ফ্লাইঅভাৰখনৰ কাৰণে প্ৰব্লেমটো আৰম্ভ হৈছে কারণ এখন ফ্লাইঅভার হওয়ার আগতে আমার এটা প্রবলেম হয়েছিল ইয়াতে আর এখানে ভোটন আমি পাঞ্জাবাড়ি যা বলেন ভট্টাচার্য আমার জ্যেষ্ঠ সাংবাদিক পাঞ্জাবাড়ি উপস্থিত আছে তার অবস্থা কেনে ধরনের সে আমি জানাম সমান্তরালভাবে আমি নুনমাটি যাম অজয় রহমান আমার সঙ্গে থাকিব লগতে আমার সঙ্গে থাকিব রুক্মিণী গাঁওর ভাস্কর আমি প্রথমে বলেনের সঙ্গে সংযুক্ত হয়েছো বলেন আপনি জানাক বর্তমান পাঞ্জাবাড়ির কেনে পরিবেশ ৰস্মিতা প্ৰথমে আমি ৰুক্মিণী গাঁৱৰ পৰিৱেশ দেখুৱাবলৈ লৈছোঁ কাৰণ ৰুক্মিণী গাঁৱৰ পুৱাৰে ভাগৰ পৰা যিধৰণৰ আচলতে বানৰ দুয়োটা পথেই আচলতে মূল যি ৰাজপথ সেই ৰাজপথৰ দুই কাষে আচলতে যিধৰণৰ পানী সমন্বয় বৃদ্ধি হোৱাই দেখিবলৈ পোৱা গৈছে অৰ্থাৎ পুৱাৰে ভাগত অহা এজাক বৰষুণৰ পিছতে গুৱাহাটী মহানগৰীৰ কেইবাটাও পথকে ধৰি ৰুক্মিণী গাঁৱৰ পথতে কিন্তু একেই পৰিৱেশ সৃষ্টি হৈ আছে আৰু যাৰ ফলস্বৰূপে এক প্ৰকাৰ যাতায়াত সম্পূৰ্ণৰূপে দেখিবলৈ পোৱা গৈছে দুই এখন বাহনৰ বাহিৰে বাকী সকলোবোৰ বাহন এই পথ এৰিবলৈকে ইতিমধ্যে প্ৰশাসনে নিৰ্দেশ প্ৰদান কৰিছে আৰু গতিকে এই পথ ইতিমধ্যে ত্যাগ কৰিছে গতিকে স্বাভাৱিকতে দেখিবলৈ পোৱা হয় গুৱাহাটী মহানগৰীৰ শেহতীয়া কিছুদিন বা কেইটামান বছৰ ধৰি যিখন পৰিৱেশ বা যিটো আচলতে মহানগৰীৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে যে এজাক বৰষুণ দিলেই গুৱাহাটী মহানগৰীৰ কেইবাটাও পথত বা কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু একেই সূচনা আজি এজাক বৰষুণ দিয়াৰ পিছতো দেখিবলৈ পোৱা গৈছে একেই পৰিৱেশ এয়া হৈছে মূল যি ৰাজপথ এই ৰাজপথৰ দৃশ্যাংশ দেখুৱাইছে এই মুহূৰ্তত যে ৰুক্মিণী গাঁৱৰ দুই কাষে পথৰ দুই কাষে একাঠুৰ ওপৰত এই মুহূৰ্তত পানী আৰু পানীৰ মাজত এইদৰে একাঠু পানী ফালি দেখিবলৈ পোৱা গৈছে যে আবদ্ধ হৈ পৰা সেইসমূহ বাহনো এই মুহূৰ্তত পাৰ হ'ব লগা হৈছে তেনেধৰণে গতিকে এই কথা ক'ব পাৰি যে এই মুহূৰ্তত যদি চোৱা হয় যে কিনকিনীয়া বৰষুণ আহিব আৰম্ভ হৈছে যদি আৰু এঘণ্টা বা দুঘণ্টা সময় যদি বৰষুণৰ আৰু সূচনা হয় তেতিয়াহ'লে শেহতীয়া গুৱাহাটী মহানগৰীৰ যি পৰিৱেশৰ সূচনা হৈছিল তাতকৈ হয়তো আৰু অধিক ভয়ংকৰ পৰিৱেশৰ সূচনা হোৱাৰ এই মুহূৰ্তত সম্ভাৱনাই প্ৰকট হৈ পৰিছে গতিকে স্বাভাৱিকতে এই পৰিৱেশৰ সৈতে যে প্ৰশাসনে কি ধৰণে মোকামিলা কৰে সেয়াও হৈ পৰিছে লক্ষণীয় কাৰণ মই দেখুৱাব বিচাৰিছোঁ যে ৰুক্মিণী গাঁৱৰ আনটো প্ৰান্তৰ পথৰ দৃশ্যাংশ দেখুৱাবলৈ লৈছে এইদৰে ৰাবাৰ বোট লৈ এই মুহূৰ্তত সাজু হৈছে প্ৰশাসনৰ লোক কাৰণ যিসকল লোক সেইসকল লোকক খাদ্য বা তেখেতসকলে অন্যান্য পানী এটুপি যোগান ধৰাৰ কাৰণে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত ক'ব পাৰি যে অবৰ্ণনীয় এটা পৰিৱেশৰ মাজত এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ কেইবাটাও বহু ঠাইত এতিয়া পানী শুকাইছে বা পানী বৰ্তমান কমিছে কিন্তু ৰুক্মিণী গাঁৱৰ একেই পৰিৱেশ পোৱাৰ পৰা অব্যাহত আছে নে ইয়াতকৈ বেছি পানী আছিল একেই পৰিৱেশে এতিয়াও দেখিবলৈ পোৱা গৈছে ৰুক্মিণী গাঁৱৰ পথৰ অৱস্থা দেখিবলৈ পোৱা গৈছে পুৱাৰে ভাগৰ পৰা কিন্তু তিলমানো পানী এই মুহূৰ্তত কমা নাই পানী কমিছেনে নে একেই আছে এতিয়ালৈ মই যিমান দেখিছোঁ আপোনাৰ পানী অলপ কমিছে যথেষ্টখিনি কমিছে যদি আগতে আকৌ বৰষুণ হয় বেছি আৰু আৰম্ভ হৈছে অঁ হৈছে তেতিয়াহ'লে আৰু বাঢ়িব আৰু আমাৰতো ৰাউণ্ডৰ বেক চাইডে হয় আমাৰতো গোটেই ৰাস্তাৰ গোটেই পানীয়ে দুইফালে পানী দুইফালে পানী আমি এতিয়া এনেকৈ হাফ পেণ্ট পিন্ধি চাব আহিছোঁ বোলো কোনফালে কাৰণে পানী আমি ওলাই যাব পৰা নাই অৰ্থাৎ আমি মথুৰা নগৰৰ সেই প্ৰান্তৰ লোকসকলে এইমূৰত বাহিৰলৈ আহিব নোৱাৰে আহিব নোৱাৰে এতিয়া সম্পূৰ্ণ ৰাস্তা পানীত ডুব গৈ আছে এটা ৰাস্তাও নাই যে আপুনি ওলাই যাব পাৰিব আপুনি না ছয়মেৰে ফালে ওলাই যাব পাৰে না আপুনি এইফালে ওলাই আহিব পাৰে নিশ্চয় পানী ওলোৱাৰ ব্যৱস্থাই নাই ৰুক্মিণী গাঁও যাৰ ফলত পুৱাৰ ভাগৰ পৰা অপ্ৰভাৱিত হৈ আছে এই পানৰ পানীৰ সমস্যা আমি নুনমাটিলৈ যাম অজয় বৰ্মনে দেখুৱাব নুনমাটিত এইখিনি মুহূৰ্তত কেনে পৰিৱেশ বিৰাজ কৰিছে অজয় অহা নিশ্চয়কৈ ৰশ্মিতা আমি পুৱাৰ ভাগৰ পৰাই মহানগৰীৰ বিভিন্ন স্থানৰ যি দৃশ্যসমূহ দেখা গৈছে সামান্তৰকৈ মহানগৰীৰ যি হাদগা পাত্ৰগুৰি সংযোগী যি ঘাইপথ সেই ঘাইপথৰ দৃশ্য আমি দেখুৱাই আছো নিউজ এইটিন অসম নৰ্থ ইষ্ট দৰ্শকসকলক আৰু চাওক এজাক বৰষুণতে কৃত্ৰিম বান সৃষ্টি হয় গুৱাহাটী মহানগৰীত সেয়া কোনো নতুন কথা নহয় কিন্তু প্ৰতিবাৰে যি বানৰ যি বিধ্বস্ত অঞ্চলসমূহ যি লোকসকল অহা যোৱা কৰিব নোৱাৰে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভোগে তাৰপিছত কিন্তু যদিও বিভাগীয় কৰ্তৃপক্ষই কোটি কোটি টকা অভিলেখে আঁচনি গ্ৰহণ কৰিছে ব্যাপক কিন্তু তাৰপিছতো কিন্তু বানপানীসমূহ ৰোধ কৰিব পৰা নাই আৰু এই মুহূৰ্তত মই দৃশ্য দেখুৱাইছোঁ হাতগাঁও পাঠ্যকৰী সংযোগী যি মূল পথ এই পথেৰে এখন স্কুল আছে এছএফএছ স্কুল ব্যক্তিগত স্কুল এখন এছএফএছ স্কুল আছে সেই স্কুলখন প্ৰায়ে বন্ধ দিবলগীয়া হয় হাতগাঁও থানা
সেই আরক্ষী থানার যে আরক্ষী সকল তেওঁলোকে কিন্তু আবদ্ধ হবলগীয়া পানপানী আর সামান্য কব লাগবে সাতজন সেনা শিবির আছে, কে বি নারেঙ্গী আছে, সকলখিনি আবদ্ধ আছে, সকলোখিনি আবদ্ধ হয়ে যায় হামন্তলকৈ। ইয়াতে যিখিনি অঞ্চল বাকি আছে, এটা বৃহৎ অঞ্চল, এটা বৃহৎ অঞ্চল, সেই বৃহৎ অঞ্চলবাসীও কিন্তু এনেদৰে পানীৰ মাজত বুৰ যাবলগীয়া হয়। আৰু সতীৰ্থ বলনে কোৱাৰ দৰে নাও লৈ কিনে কিন্তু ইয়াতে এছ ডি আৰ এফ বাহিনীয়ে এওঁলোকক উদ্ধাৰ কৰিবলগীয়া হয়। স্থানীয় লোক আছে, এজাক বৰষুণতে পানী উঠে, কি ক'ব, বহুত পানী কিয় ইয়াৰ পৰা ওলাই নাযায় বা এতিয়া পানীটো বৃদ্ধি হৈ যায়, এইটো নালাৰ প্ৰব্লেম। ইয়াৰ ড্ৰেইনটো ক্লিয়াৰ নাই, ড্ৰেইনটো লেতেৰা আছে, জাবৰ জোথৰ ভৰি পৰি আছে, সেইকাৰণে আপোনাৰ গোটেই পানী পানী পৰা এজাক বৰষুণতে, সৰু বৰষুণ এজাক হ'লেও পানী, এই অৱস্থাটো দেখিছে আপোনালোকে। গাড়ী মটৰ বহুত বেয়া হৈছে, তেনেকুৱা আৰু বিভাগসমূহ যিসমূহ কাম কৰিবলগীয়া তেওঁলোকে নকৰে, একো নকৰে, তেখেতলোকে বা বান্ধিছে, মানুহ পৰি মৰে বুলি বেলেগ হ'ব কাৰণে। হয় নিশ্চয়কৈ ৰশ্মিতা, এটা ডাঙৰ প্ৰশ্ন ইয়াতে ক'ব লাগিব যে পূৰ্বতে যে যতীনগৰত যি এটা ঘটনা সংঘটিত হৈছিল, উন্মুক্ত নলাত পৰি এজন শিশুই কৰুণ মৃত্যু খাব দিবলগীয়া হৈছে, ঠিক এনেকুৱা এটা দৃশ্য মই দেখুৱাইছো ইয়াতে। এই ৰাজপথ আৰু নলাৰ মাজত এনেদৰে বাহ বান্ধি তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষৰ দায়িত্ব হৈছে। পূৰ্বৰ যি ঘটনা, সেই ঘটনাৰ পিছতো কিন্তু বিভাগীয় কৰ্তৃপক্ষ কোনো ধৰণৰ তেওঁলোকৰ যি এই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা তেওঁলোকে ল'ব লাগে, সেয়া কিন্তু ব্যৱস্থা এই মুহূৰ্তত লোৱা দেখা নাই। আৰু একাকাৰ হৈছে বুলি ক'বলৈ যি মূল পথ আৰু নলা, সেয়া কিন্তু একাকাৰ হৈছে, আৰু এনেদৰে বাঁহৰ বেৰ দি তেওঁলোকে দায়িত্ব সামৰিছে। গতিকে যিকোনো মুহূৰ্তত কিন্তু ইয়াতে দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। আৰু আমি আগতেও এই স্থানৰে পূৰ্বৰ দৃশ্যসমূহ দেখুৱাইছিলোঁ যে পূৰ্বতে কিন্তু ইয়াতে গাড়ী বহুকেইখন আবদ্ধ হৈ গৈছিল, গাঁতত পৰি কিনে গাড়ী আবদ্ধ হৈছিল, গাড়ীৰ ভিতৰত মানুহ আছিল। ভাস্কৰৰ সৈতে সংযুক্ত হৈছোঁ। ভাস্কৰ, আপুনি ক'ত আছে, কি দৃশ্য এই মুহূৰ্তত? নিশ্চয়কৈ ৰশ্মিতা, মই বৰ্তমান উপস্থিত আছোঁ ৰূপিনী গাঁৱৰ ভিতৰৰ দিশে, মই যাবলৈ বৰ্তমান সাজু হৈছোঁ। আৰু ইতিমধ্যে যি ৰাবাৰ বট আছে, ৰাবাৰ বটত এন ডি আৰ এফ এছ ডি আৰ এফ বাহিনীৰ যি তৎপৰতাত উদ্ধাৰ কাৰ্য অভিযান চলি আছে, সেই উদ্ধাৰ অভিযানৰ মই এনেদৰে দেখুৱাবলৈ যত্ন কৰিম, ৰূপিনী গাঁৱৰ ভিতৰৰ দৃশ্যসমূহ দেখুৱাবলৈ যত্ন কৰিম, কেনেদৰে তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। আচলতে এজাক বৰষুণতে তেওঁলোকে এনেকুৱা ধৰণৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়, এজাক বৰষুণতে এনেদৰে একাঠু একঁকাল পৰ্যন্ত পানী হোৱা পৰিলক্ষিত হয়। মহানগৰীৰ বিভিন্ন প্ৰান্তৰ দৃশ্যসমূহ দেখাই আছিলোঁ, এই বৰ্তমান ৰূপিনী গাঁৱৰ দৃশ্যসমূহ দেখাই আছোঁ। আৰু এনেদৰে যি ৰাবাৰ বট আছে, ৰাবাৰ বটৰ সহায়ত তেওঁলোকে ইতিমধ্যে এনেদৰে উদ্ধাৰ অভিযান আৰম্ভ কৰিছে। আমি বয়োজ্যেষ্ঠ লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিব বা কেনেকুৱা কি ক'ব বিচাৰিব। আজিৰ দিনটো যিহেতু এজাক বৰষুণতেই ৰুক্মিণী গাঁৱত বানপানী হয়, প্ৰতিবাৰে এজাক বৰষুণত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয়, আজি ৰাবাৰ বটত উঠি আপোনালোকে ঘৰলৈ যাবলগীয়া হৈছে, কি ক'ব? আজি বুলি নহয়, আজি তিনিমাহমান হ'ল বৰষুণ দিলে এনেকুৱা পানী হৈ যায়। আমাৰ এই পানীত বিৰাট কষ্ট হয়, আমাৰ এইটো দোকান বন্ধ আছে, দোকান দোকান পোহাৰ বন্ধ ৰাখিবলগীয়া হৈছে, ঘৰত চলা মেলাৰ অসুবিধা হৈছে, থকা খোৱাৰ অসুবিধা হৈছে, কি ক'ব বিচাৰিব চৰকাৰক? আৰু নতুনকৈ এখন ব্ৰিজ বনাইছে আকৌ পুনৰ, এতিয়া চৰকাৰে কি বুজি আকৌ ব্ৰিজ বনাই আছে, এইটো চৰকাৰেহে গম পায়, আমি কেনেকুৈ কৰোঁ? কিন্তু আমাৰ চলিবলৈ বিৰাট দিগদাৰ হৈ আছে। আজি তিনিমাহৰ পিছত দহ দিন দোকান বন্ধই গ'ল, এনেকুৱা পানী হৈছে। মানে পানীৰ বাবে আপোনালোকৰ দোকান ব্যৱসায় সকলো বন্ধ হৈ পৰিছে, থকা খোৱাৰ ক্ষেত্ৰত চৰকাৰে কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি, আপোনালোকক কিবা ৰিলিফৰ ব্যৱস্থা কৰিছে নে? মাজে মাজে দিয়ে ৰিলিফ, সদায় নিদিয়ে, বৰষুণ দিলে চাৰিদিন পাঁচদিন পানী থাকে, এদিন ৰিলিফটো দি চৰকাৰে দায়িত্ব সামৰি লয়। কি কি দিয়ে ৰিলিফত, কি কি দিয়ে আপোনালোকে চলিব পৰাকৈ দিয়ে, ঘৰখনত যি যি সামগ্ৰী লাগে সকলোবিলাক সামগ্ৰী যোগান ধৰে নে? সকলোবিলাক নিদিয়ে, এই চাউল দিয়ে, আলু দিয়ে, নিমখ, তেল, অকল সেইখিনি। খোৱা পানীৰ ব্যৱস্থা কিবা ব্যৱস্থা? খোৱা পানীৰ বটল দিয়ে, দুই লিটাৰৰ বটল। হয় নিশ্চয়কৈ, ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে যে এজাক বৰষুণ দিয়াৰ পিছত চাৰি পাঁচদিনলৈকে ইয়াত পানী থাকে আৰু তেওঁলোকৰ যথেষ্ট চলা ফুৰাত অসুবিধা হয়, তেওঁলোকে ব্যৱসায় বাণিজ্যত তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। তেওঁ ইতিমধ্যে মন্তব্য কৰিছে যে তেওঁৰ দোকান প্ৰায় দহ দিন ধৰি বন্ধ হৈ আছে আৰু এনেকৈয়ে তেওঁলোকে চলিবলগীয়া হৈছে। ৰিলিফৰ নামত তেওঁলোকক এক কেজি চাউল, দুই কেজি দালি এনেদৰে দি পেলাই তেওঁলোকে কিন্তু দায়িত্ব সামৰিব বিচাৰিছে। আমি পৰৱৰ্তী সময়ত ভিতৰৰ দৃশ্যসমূহ দেখুৱাই যাবলৈ যত্ন কৰিম, গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট দিবলৈ যত্ন কৰিম, কেনেদৰে তেওঁলোকে দেখুৱাই থাকক। এনেদৰে ৰুক্মিণী গাঁৱৰ বাহিৰৰ পৰাও, মেইন ৰাস্তাৰ পৰাও আৰু ভিতৰৰ পৰা আমি দুটাকৈ দৃশ্য দেখুৱাইছোঁ। আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান নাৰেঙ্গী বা তাৰ আশে পাশে একে অৱস্থা। কিন্তু এইখিনি মুহূৰ্তত আমাৰ আন এগৰাকী সাংবাদিক আমাৰ সৈতে সংযুক্ত হৈছে, উৎপল হালৈ। উৎপল হালৈ, গুৱাহাটী আন এটি প্ৰান্তৰ দৃশ্য দেখুৱাব উৎপল। মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ মাজেৰে যোৱা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত, আৰু এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁৱৰ দৃশ্য। এখন বাহন দেখুৱাইছে অতীতে, প্ৰথমতে এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিছে যে ইয়াতে কৃত্ৰিম বানপানীৰ এক প্ৰকাৰ বহুখিনিয়ে বৃদ্ধি পাইছে, বাহনখন ৰৈ যাব লগা পৰিস্থিতিৰ সন্মুখীন হৈছে, হয়তো তেখেতে বাহনখন ঠেলি নিব লাগিব। এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছোঁ যে বাহনখন বিকল হৈ যোৱা পৰিলক্ষিত হৈছে, অতীতৰ দৃশ্য দেখুৱাইছে। এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। আৰু এই যিটো চাবৱে আছে, এই চাবৱেটোৰে সমীপতে আছে এপ'ল' এক্সেল কেয়াৰ হস্পিটেল,
আর এইফালে আছে বড়াগাঁওর মূল চক। আর এইখিনিতে উল্লেখ করব পারি যে এই স্থানের সমীপতে এগারী ভিআইপির সমান্তরভাবে ভিভিআইপি লোক থাকে, সেইগারী হয়েছে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা ডাঙরিয়ার বাসগৃহ ইয়ারপা মাত্র 100 মিটার আঁতরত। আর এই যে দৃশ্যসমূহ চাই এই মুহূর্তে এখন বাহন দেখাব, চারিচুকিয়া এসপ্রেসিও বাহন আহি আছে আর বাহনখনের বনেট পর্যন্ত পানি হওয়া পরিলক্ষিত হয়েছে, যার ফলত এই রাজপথ চারে এটা আহ যাহ করাতে লোকে দুর্ভোগ ভুগিবলগা হয়েছে। কেন ধরনের অসুবিধার সম্মুখীন হয়েছে আপনাদের যেহেতু স্থানীয় বাসিন্দা? কেনকা ধরনের মানে আর রেগুলার হয়েছে বস্তুটো, যেমন মানে বরষুণ এদিন মানে অল্প মুখলধার বলে কথা নাই, মানে এজাক কিনকিনিয়া বরষুণ আহিলেও মানে এনেকা অবস্থা একটা পরিবেশের সৃষ্টি হয় যার কারণে মানে আমি ঘরের ওলাবলে মেডিকেল ইমার্জেন্সি কিনা থাকলেও তারমানে কোনো পদে যাব নো, না এখন গাড়ি মাতিলে আহে, না এম্বুলেন্স মাতিলে আহে, না উবের মাতিলে আহে, মানে নিজের গাড়ি তো ওলাব নোয়ে, মানে একু মাতিলেও নাহে, মানে বহুত বহুত মানে বহুত ডর প্রবলেম ফসি আছো তারমানে। এটা কিনা একটা সুবিধা একটা করে দিলে ভাল হয়। এইখানে সতীর্থ দৃশ্য দেখাবলে অনুরোধ করেছো, যখন ট্রাক আছে ট্রাকখনের চকার উপরলকে পানি গেছে, এই দৃশ্য চাই অনুধাবন করবেন যে কেন ধরনের একটা পরিস্থিতি এই মুহূর্তে বিরাজমান হয়েছে। আর এয়া হয়েছে মহানগরের 27 নম্বর রাষ্ট্রীয় ঘাইপথের দৃশ্য, কিছু জুম করে দেখাবলে অনুরোধ করছো অতীতের দৃশ্য দেখাব যে যুদ্ধ বাহন আহি আছে, বাহন সমূহ অহা সময়ত বহু বাহন বিকল হওয়া পরিলক্ষিত হয়েছিল, এক প্রকার বহুখিনি তখেসকলে পানি ফালি আইবলগা হয়েছে, যি দৃশ্য চাই অনুমান করবেন। আর এয়া হয়েছে মহানগরের মাঝে যাওয়া 27 নম্বর রাষ্ট্রীয় ঘাইপথের দৃশ্য। যদি ট্রেকটোর কথা উল্লেখ করো তো উল্লেখ করবেন এয়া জালুকবাড়ির খানাপাড়া অভিমুখী পথছোয়ার দৃশ্য, আর সমীপতে আছে এপোলো এক্সেল কেয়ার হসপিটাল, যার ফলত এই পথছোয়ার ওসর কেবাখন দোকান আছে। আর এই মুহূর্তে এখন এম্বুলেন্স আইছে এপোলো এক্সেল কেয়ার হসপিটাল যাব। কিছু সময় পূর্বে যার স্থানীয় লোক আসে তখেসকলে মন্তব্য দিয়েছিল, উল্লেখ করেছিল যে এম্বুলেন্স আবলকেও টান পায়, কারণ এনে ধরনের একটা পরিবেশ হলে এম্বুলেন্স কেনদরে আসব বা জরুরীকালীন বাহন তখেসকলেও যথেষ্ট কষ্ট করে পার হয়ে যাবলগা হয়েছে। আর ভিতর হয়তো সম্ভবত রোগী আছে, আর এখন ট্রাক আহিছে অতীতে দেখাইছে। আর ইয়ার সমীপর যুদ্ধ দোকান পোহর আছে সকল দোকান পোহর প্রায় বিগত ছমাহ ধরে বন্ধ হয়ে পড়ছে, কারণ ইয়াতে বানপানী হলে এই সমূহ বন্ধ হয়ে যায়, কোনো ধরনের গ্রাহক আইব নয়, যার ফলত অসুবিধার হওয়া নিশ্চয়। উৎপল ধন্যবাদ জানাইছো, কিন্তু আমি পুনৰ রুক্মিণী গাঁও যাম। বর্তমান ভাস্কর আমার সঙ্গে সংযুক্ত হয়ে আছে, ভাস্কর ইতিমধ্যে দেখাইছে যে ভিতর বর্তমান রাবার বোটর সহায়ে যখন ভিতর আবদ্ধ হয়ে পড়ছে তো উঠার চেষ্টা চলি আছে। এই মুহূর্তে পুনৰ আমি ভাস্কর সঙ্গে সংযুক্ত হোক। ভাস্কর হয় নিশ্চয়কৈ রশ্মিতা, আমি দেখাই আছো ইতিমধ্যে যে রাবার বটর সহায়ত ভিতর যখন আবদ্ধ হয়ে পড়েছিল লোকসল বাহিরলে আনিছে, অর্থাৎ রাজপথলে লইয়া হয়েছে, আর যে রাজপথত থাকা লোকসল ভিতরলে লওয়ার ব্যবস্থা করেছে ইতিমধ্যে প্রশাসনে। আর ইতিমধ্যে পুয়ার ভাগরপা যেতার এজাক বরষুণতে যথেষ্ট বানপানী হওয়া পরিলক্ষিত হয়েছে, তারপিছরেপা কিন্তু এনেকা ধরনের অবস্থার সৃষ্টি হয়েছে। মানে সতীর্থক দেখাবলে অনুরোধ করব, এনেদরে রুক্মিণী গাঁও যদি ভিতর দৃশ্য লক্ষ্য করে তাহলে একাঠু এককাল পর্যন্ত পানি হওয়া পরিলক্ষিত হয়েছে। এনেদরে লোকসলে আসলে মরণত শরণ দিয়ে আসবলিয়া হয়েছে, প্রতিদিনই এনেদরে আহবলিয়া হয়, এজাক বরষুণের পিছতে এনেকা ধরনের পরিস্থিতির সৃষ্টি হয়। এনেদরে কিন্তু জ্বালা যন্ত্রণা খাবলিয়া হয়েছে এজাক বরষুণের ফলত, প্রতিদিনে এজাক বরষুণ দিলে কিন্তু মহানগরীর রুক্মিণী গাঁওয়ের অবস্থা এয়া, রুক্মিণী গাঁওয়ে নয় মহানগরের বিভিন্ন ঠাই আছে, যদরে আমি ইতিমধ্যে দেখাইছো হাতিগাঁওয়ের দৃশ্য দেখাইছো, হাতিগাঁওতো একই পরিবেশ, যাতে আমি আপনার ওসলে আছো এজাক বরষুণতে এনেকা ধরনের অবস্থা, প্রতিবারেই এজাক বরষুণত ইয়ার রাবার বটর ব্যবস্থা করবেন কি কব বিচার আজির দিন? এটা তো সাধারণ এজাক বরষুণ আহিলে ইমান পানি হয়ে যায়, এককাল পানিলকে পানি হয়, আহা যাওয়া খুবই অসুবিধা হয়। এটা চক মানে ঘর পানি নাই, লাইন নাই, কারেন্ট কাটি ধরেছে, পানি কিনে নিবলিয়া হয়ে আছে, তেনেকা ধরনের বহুত অসুবিধা হয়। এটা দোকান পোহরবিল আমার বন্ধ হয়েছে, এনেকা বহুতখিনি মানে কি সমস্যা মানে কি হয়, ঘর যেহেতু শিশু আছে বা বৃদ্ধ লোকও আছে অহা যাওয়া দিগদার হয়। আজি যে দেওবার একটা সুবিধা হয়েছে যে শিশু সকল স্কুললে বিদ্যালয়ে যাওয়া বন্ধ আছে, যদিহে বিদ্যালয় থাকলে বিদ্যালয় যাবলীয় হলেন হাহাকার পরিস্থিতির সৃষ্টি হল। হয় তখন তো কান্ধত লো কিনে স্কুললে থব আনা নিয়া করবেন, বা কেতিয়াবা এস ডি আর এফর রাবার বোর্ড আহে, বা কেতিয়াবা সময় মতো আহি না পায়, তো এইবার মানে বহু ধরনের অসুবিধার সৃষ্টি হয়। ভাস্কর যদি স্থানীয় বাসিন্দা পূর্বর তুলনাত এবার পানি বেশি হয়েছে নে কম হয়েছে, কেন ধরনের পার্থক্য দেখবলে পাওয়া গেছে বিগত বর্ষসমূহর তুলনাত এইবার? হয় নিশ্চয়কৈ আমি তেওঁলোকৰ কথা পাতিবলৈ যত্ন কৰিম। যিটো আগতে 5 আগষ্ট তারিখে যথেষ্ট ডাঙৰ এটা বানপানী হৈছিল, তাতে আপুনি যদি ইয়াতে থাকে কেনেকুৱা ধৰণৰ আগৰ তুলনাত বৰ্তমানৰ কিমান পানীৰ পৰিমাণ কেনেকুৱা ধৰণৰ বা বাঢ়িছে নে কমিছে এবাৰ কি বুলি ভাবে? আগতকে অলপ কম, যেহেতু 5 তারিখের বানপানী সেইটো বিৰাট ডাঙৰ বানপানী আছিলে, আমাৰ দোকান পোহৰ গোটেই ভাঙি দিছিলে, আৰু আমাৰ জি এছ ৰোডত মই নামি গৈছিলোঁ, তেতিয়া মানে কি মোৰ বুকলৈকে পানী আহিছে। আর এবার অল্প পানি তো কম, তথাপিও মানে পানি তো কম হলেও মানুষের বহুতরে ক্ষতি হয়েছে। আসলে পানি কম হলেও বা বেশি হলেও সমানে অসুবিধা হয়, অসুবিধা তো সমানে হয়।
এইবাৰ কিহৰ কাৰণে পানী হোৱা বুলি ভাবিছে আপোনালোকে? যিহেতু নতুনকৈ আৰু এখন ইয়াত যি উৰণ সেতু তেওঁলোকে নিৰ্মাণৰ কাম আৰম্ভ কৰিছে ইতিমধ্যে, আগৰ আপোনালোকে উল্লেখ কৰিছিল যে উৰণ সেতুৰ কাৰণে যি ছুপাৰ মাৰ্কেটৰ উৰণ সেতু আছিল তাৰ কাৰণে পানী হৈছিল বুলি, এইবাৰ আকৌ এখন উৰণ সেতু নিৰ্মাণৰ কাম আৰম্ভ কৰিছে, কি ক'ব বিচাৰিব? চাওক, এতিয়াতো আমাৰ কঁকাললৈকে পানী, তেতিয়া বুকলৈকে পানী আহিব, সেইটোৱে কথা আৰু। মানে এজাক বৰষুণত বানপানীৰ সৈতে আপোনালোকে সহাৱস্থান কৰিবই লাগিব, কৰিবই লাগিব, আৰু চৰকাৰে আমাক এতিয়া আধামৰাকৈ ধৰে, তেতিয়া ভালকৈ মাৰিব। আৰু তেওঁলোকে এনেদৰে ক্ষোভ প্ৰকাশ কৰিছে আচলতে এজাক বৰষুণত তেওঁলোকে যেনেদৰে তেওঁলোকে থাকিবলগীয়া হৈছে। পৰৱৰ্তী সময়ত তেওঁলোকে যিহেতু এখন পুনৰ ইয়াত উৰণ সেতুৰ কাম আৰম্ভ হৈছে, উৰণ সেতুৰ কাম আৰম্ভ দৃশ্য দেখুৱাই থাকিব। আমি অজয়ৰ সৈতে পুনৰ সংযুক্ত হ'ম। অজয়ে যিহেতু নাৰেঙ্গী আৰু তাৰ আশে পাশে অঞ্চলৰ দৃশ্য দেখুৱাই আছে, আমি পুনৰ অজয়ৰ সৈতে সংযুক্ত হ'ম এইখিনি মুহূৰ্তত। শুনিছোঁ ৰশ্মিতা, সতীৰ্থসকলে ইতিমধ্যে দেখুৱাইছে আৰু মোৰ পোৱাৰ ভাগৰ পৰা ইতিমধ্যে দেখুৱাইছে দৃশ্যসমূহ। আৰু কিন্তু ক'ব লাগিব যে পূৰ্বতকৈ যদি সাধ্য পাত্ৰকৰী সংযোগী যি কথা কোৱা যায় সেই পূৰ্বতকৈ কিন্তু ইয়াতে পানী বৃদ্ধি হৈছে। একাংশ স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। দাদা, পানী আগতকৈ ইয়াতে বৃদ্ধি হৈছে নে কমিছে, কি ক'ব? বৃদ্ধি হৈ পানী হৰ বৰ্ষাত থৰি চি বাৰিছ হতি ইয়াৰ পে পানী কা লগ হৈ যাতি ये देखिए, यहाँ पे एक SFS स्कूल है जो कि गुवाहाटी का एक जाना माना स्कूल है, आगे आर्मी कैंट है जो देश की सुरक्षा के लिए यहाँ बनाया गया है। आप इमेजिन कर सकते हैं, आप इमेजिन कर सकते हैं कि इतना पानी में हमारे जवान कैसे रहते होंगे। और हमारा केंद्रीय विद्यालय भी यहाँ पे है जो कि नॉर्थ ईस्ट में सेकेंड पोजिशन रखता है। ये खानापारा के बाद शायद उसी के एजुकेशन में एक अच्छी छवि है। और बगल में थाना है, बगल में थाना, आप ये अमेजिंग कर सकते हैं कि हम लोग कैसे अमृतकाल में जी रहे हैं। गवर्नमेंट बोलती है हम लोग अमृतकाल में, मानते हैं हम लोग अमृतकाल में चल रहे हैं, लेकिन आप अमृतकाल की स्थिति देख सकते हैं, आप अमृतकाल की स्थिति देख सकते हैं। ये देखिए, यहाँ पे जो वाल है, वाल गिर गया है, इसमें बाल लगा के ऐसे दिया हुआ है, इसमें तो एक्सीडेंट हो सकता है। एक्सीडेंट हो सकती है, कुछ दिन पहले, मैं तो इधर रिसेंटली आया हूँ, कुछ दिन पहले पता चला कि एक बच्चे इसमें डूब गए हैं, उसके बाद ही शायद ये बांस का बेरा लगाया गया है। और ये कम से कम 20 फीट नीचे या 10-15 फीट नीचे गहरा होगा। आम पब्लिक आएगा तो उसको पता ही नहीं चलेगा कि ये पानी भरा हुआ है। अभी महिला आ रही है, देखिए वहाँ पे गड्ढा है, ठीक है, ये देखिए वो गड्ढा है। ये हमें ये समझ आती है कि गवर्नमेंट थोड़ी सी भी अगर ध्यान दे, इवन स्कूल प्रशासन है, ये भी आपको एग्जेम्पशन लेता होगा, शिक्षा का एग्जेम्पशन लेता होगा, इसकी भी रिस्पॉन्सिबिलिटी बनती है कि ये सामने में अपने जो उसके स्कूल के गार्जियन आते हैं, बच्चे आते हैं, उसकी व्यवस्था करे, ढंग से आ सके और ढंग से जा सके। वो गड्ढा ऐसा नहीं है कि गवर्नमेंट ही भरेगा, ये इसकी भी एक सामाजिक इसकी जवाबदेही। আমাৰ বলেনৰ সৈতে সংযুক্ত হ'ম। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে কৃত্ৰিম বানপানীৰ ফলত যথেষ্ট হাৰাশাস্তি ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে। পুনৰ বলেনৰ সৈতে সংযুক্ত হ'ম আমি। ৰশ্মিতা, প্ৰথমে আমি পৰিৱেশ এটা দেখুৱাবলৈ লৈছোঁ যে এয়া হৈছে ৰূপিনীগাঁও পথ, আৰু ৰূপিনীগাঁও পথৰে কাষত থকা যিটো বাহিনী নৈৰ যিটো স্থান, সেই স্থানটো আমি দেখুৱাবলৈ লৈছোঁ যে ইয়াৰ পূৰ্বে এই বাহিনী নৈক লৈ বিশেষ গুৰুত্ব আৰোপ কৰা হৈছিলে। বাহিনী নৈ ইয়াৰ বহল ক্ষমতা, যাতে বহন ক্ষমতা বৃদ্ধি হয় তাৰ কাৰণে দুইপাৰ বৃদ্ধি কৰা হৈছিলে সমান্তৰভাৱে। তাৰ সমূহ যি পথত যি বাহিনী নৈৰ ওপৰত থকা যিসমূহ আচলতে তাৰ দলং আছিলে, সেই দলংসমূহ যাতে ভাঙি দি অস কৰিব পাৰি, যাতে পানীৰ সোঁত বৃদ্ধি কৰিব পাৰি, তাৰ এটা পৰিকল্পনা প্ৰস্তুত কৰা হৈছিলে। কিন্তু যদি চোৱা হয় যে এই বাহিনী নৈৰ ওপৰতে থকা সেইসমূহ দলঙৰ ওপৰত থকা যিসমূহ দলং, এই মুহূৰ্তত আমি দেখুৱালৈ লৈছোঁ যে এইদৰে পানীৰ পাৰাপাৰ অৰ্থাৎ সম্পূৰ্ণ দলঙৰ একেলগ হৈছে, আৰু অৰ্থাৎ এই বাহিনী নৈৰে পানীসমূহ লৈ যোৱাৰ ক্ষেত্ৰত বা বহন ক্ষমতা ইয়াৰ এই মুহূৰ্তত নাই, আৰু যাৰ কাৰণে বাহিনী নৈৰ থকা সেই মূল পানীসমূহে এতিয়া ৰাজপথত আৱৰি পৰিছে, আৰু যাৰ কাৰণে গুৱাহাটী মহানগৰীৰ ৰূপমিনিগাঁৱৰ পথত এই মুহূৰ্তত একাঠুৰ ওপৰত পানী। অৰ্থাৎ বাহিনী নৈৰ পানী যদি ইয়াৰ যিমানেই শুকাব বা যিমানেই আচলতে ইয়াৰ পানী হ্ৰাস পাব, সিমানেই পথৰ মূল পথৰ পানী হ্ৰাস পাব। গতিকে এই ক্ষেত্ৰত যদি আপুনি মন কৰে যে চৰকাৰ প্ৰশাসনে কৈ থকা হৈছে, বাৰম্বাৰ তেখেতসকলে মেকানিজিম প্ৰস্তুত কৰা হৈছে, বাৰম্বাৰ তেখেতসকলে এটা অধ্যয়নৰ জৰিয়তে ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কিন্তু এই বাহিনী নৈৰ ওপৰত থকা যিসমূহ দলং, পূৰ্বতে চৰকাৰে কোৱা হ'ল যে
প্রায় 22খনকৈ দলং আছিলে, সেই দলংসমূহ ভাঙি দি তেখেতসকলে অহ করিব, কিন্তু তাৰে মাথন 2-3খনকৈ দলং আসলে কাম সম্পন্ন করিয়েই তেখেতসকলে দায়িত্ব সামৰলে। অর্থাৎ এক প্রকার কব পাৰি যে একাংশ প্রতিষ্ঠানৰ বিৰুদ্ধে তেখেতসকলে ব্যৱস্থা গ্ৰহণত যথেষ্টখিনি নরম স্থিতি গ্রহণ করে, আৰু যাৰ কাৰণে জনতাই দুর্ভোগ ভোগে। এই মুহূর্তে দেখুৱাইছো যে সেই দৃশ্যাংশ পথৰ ওপৰত এই ধৰণৰ একাঁঠু পানী, আৰু সেই একাঁঠু পানী ভাঙি এই মুহূৰ্তত সেইসমূহ বাহনৰ গৰাকী এই মুহূৰ্তত পাৰ হ'ব লগা হৈছে। যথাযোগ্য যদি চোৱা হয় যে বহুৱে আচলতে আজিৰ দিনটোত ঘৰ ওলোৱাই নাই, যদি বাকী চৰকাৰী কামৰ সূচীত থকা দিন হলে হয় তেতিয়াহলে হয়তো আজিতকৈ অধিক ভয়ংকৰ পৰিৱেশ সূচনা হলে হয়, কাৰণ সেই সময়ছোৱাত তেখেতসকলে ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিলে আচলতে এই পথত যথেষ্টখিনি যান জঁটৰ সৃষ্টি হল হয়। আজি কিছু পৰিমাণে হেৰেঙা, তথাপি ক'ব পাৰি যে এই মুহূৰ্তত কিন্তু জনতাই যথেষ্টখিনি হাৰাশাস্তিৰ সন্মুখীন হৈছে, আৰু এই দেওবাৰৰ দিনটো দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত বৰষুণ আহি আছে, আৰু হয়তো যিহেতুকে কোৱা হৈছে যে আগন্তুক তিনিদিনলৈকে যদি আচলতে এই ধৰণৰ বৰষুণ থাকে তেতিয়াহলে দেখিব পোৱা যাব যে তিনিদিনলৈকে যদি এনেকুৱা ধৰণৰ পৰিৱেশ সূচনা হয় তেতিয়াহলে পূৰ্বতকৈ গুৱাহাটী মহানগৰীত নেদেখা পৰিৱেশৰ সূচনা হোৱাৰ এতিয়া সম্ভাৱনাই প্ৰকট হৈছে। নিশ্চয়কৈ ধন্যবাদ জনাইছো আমি বলেন আৰু ভাস্কৰ আৰু সমান্তৰালভাৱে অজয় বৰ্মনক, তিনিগৰাকী সতীৰ্থকে ধন্যবাদ জনাইছো। আৰু এনেদৰে এজাক বৰষুণত এতিয়া গুৱাহাটীৰ বিভিন্ন প্ৰান্ত এনেদৰে প্লাবিত হৈ পৰা পৰিলক্ষিত হৈছে। কি ৰুক্মিণী গাঁও, কি হাতীগাঁও, কি সাতগাঁও, সকলোতে এতিয়া এনেধৰণৰ কৃত্ৰিম বানপানীৰ ফলত জীয়াতু ভুগিবলগীয়া হৈছে পথচাৰীসকলে। লগতে আজি দেওবাৰ আছিল গতিকে বজাৰ সমাৰ কৰিবলৈ আহিবলৈও যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে জনসাধাৰণ। আৰু ইয়াৰ লগতে দুপৰ সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।